ফুলিয়া। ৰচনা অংকুৰ ডেকা। আবৃত্তি অংকিতা নাথ। আগবাঢ়িবলৈ গাত যেন বিন্দু মাত্ৰও শক্তি নাছিল। তেতিয়া আগবঢ়াই দিছিলা তোমাৰ আলকুলীয়া হাতখন। হাতখন ধৰিছিলোঁ, চকুত চকু পৰিছিল। তুমি যেন লাজত ৰঙা পৰি মোক ক'ব বিচাৰিছিলা, নাচাবা তেনেকৈ, মৰমবোৰ শক্তিশালী হ'ব। সেয়াই জানো শেষ? তোমাৰ হাতখনক সাৰথি কৰিয়েই মই আজি মই হ'ব পাৰিছোঁ। এতিয়া মোক হাঁহিবলৈ বেলেগ কাৰণ নালাগে, মাথো কাষত তুমি থাকিলেই হ'ল, সেনেয়ে হাঁহিব পাৰোঁ। মৰমবোৰ বাঢ়িব ধৰিছে জানা। এতিয়া ইজনে সিজনক এৰি থাকিব নোৱাৰো। মন যায় জানা, হেঁপাহ পলুৱাই তোমাক চাবলৈ, হেঁপাহ পলুৱাই মৰম কৰিবলৈ, হেঁপাহ পলুৱাই কথা পাতিবলৈ। কিন্তু মোৰ প্ৰেমৰ বিপক্ষে যে সময়। তুমি ধুনীয়া কাৰণে মই তোমাক ভাল নাপাওঁ, তোমাক বহুত ভাল পাওঁ কাৰণে হয়তো তুমি ধুনীয়া। শেষত কওঁ, মই তোমাক বহুত ভাল পাওঁ, বহুত ভাল পাওঁ তোমাক। নাযাবা দেই এৰি কেতিয়াও।